বন্ধু বান্ধৱীসকল, কাউৰী এনে এটা প্ৰাণী যিয়ে ভাল বেয়াৰ সম্বন্ধে ঘটনা ঘটাৰ আগতেই গম পায়। আমাৰ সমাজত আগৰ পৰাই কাউৰীক লৈ শুভ অশুভ, মংগল অমংগল ইত্যাদিবোৰ কথা উল্লেখ হৈ আহিছে। আজি এই ভিডিঅ'টোত কাউৰীৰ লগত জড়িত কিছুমান শুভ অশুভ কথাৰ বিষয়ে জানিম। যাত্ৰাৰ সময়ত যদি ৰাস্তাত কাউৰীয়ে কোনো পাত্ৰত মুখ সুমুৱাই পানী খোৱা দেখে, তেন্তে এইটো ধন লাভৰ সংকেত হয়। আপোনাৰ যাত্ৰা অৱশ্যেই সফল হ'ব। যদি আপুনি কাউৰীয়ে মুখত মাংস বা ৰুটি লৈ থকা দেখে, তেন্তে এইটো আপোনাৰ কোনো ডাঙৰ ইচ্ছা পূৰণ হোৱাৰ সংকেত। প্ৰাতকালত যদি কাউৰী আহি ভৰিৰে আপোনাক স্পৰ্শ কৰে, তেন্তে ইয়ে আপোনাক উন্নতি আৰু ধন প্ৰাপ্তিৰ সংকেত দিয়ে। এইটো মনা হয় যে যদি কাউৰীয়ে মাটি খান্দি থকা দেখা পোৱা যায়, তেতিয়া বহু পৰিমাণৰ লাভ হয়। ৰাস্তাত গৈ থাকোঁতে যদি কাউৰী তোৰণৰ ওপৰত বহি থকা দেখে, তেতিয়া মনোবাঞ্ছিত ফল পোৱা যায়। সূৰ্যোদয় সময়ত যদি আপোনাৰ ঘৰৰ সন্মুখত কাউৰীয়ে মাতে, তেনে ই আপোনাৰ প্ৰতিষ্ঠা তথা ধন বৃদ্ধিৰ সংকেত দিয়ে। যদি কাউৰীয়ে ঠোঁটত কোনো বস্তুৰ টুকুৰা লৈ উৰা দেখে, তেন্তে ই শুভ সংকেত। যাত্ৰাৰ সময়ত যদি কাউৰী আপোনাৰ সোঁফালৰ পৰা ওলাই আহি সেইফালে উৰি যোৱা দেখে, তেন্তে আপোনাৰ কাম নিশ্চয় সফল হ'ব। ঠিক দুপৰীয়াৰ আগত যদি পূব বা উত্তৰ দিশৰ পৰা গছত বহি থকা কাউৰীৰ মাত শুনা যায়, তেন্তে ই স্ত্ৰীসুখৰ সূচক বুলি মনা হয়। যদি স্ত্ৰীৰ শিৰত পানীৰ কলহ থাকে আৰু তাত যদি কাউৰী আহি বহি পৰে, তেন্তে সেই স্ত্ৰীৰ বাবে ই শুভ সংকেত। যদি কাউৰীয়ে মুখত বালি, কোনো শস্য, ভিজা মাটি বা ফল ফুল আপোনাৰ ঘৰলৈ লৈ আহে, তেন্তে এইটো আকস্মিক ধন প্ৰাপ্তিৰ সংকেত। আপুনি কোনো লটাৰীও পাই যাব পাৰে। ৰাস্তাত যদি আপুনি দুটা কাউৰীয়ে পৰস্পৰে ইটোৱে সিটোক মুখেৰে ভোজন দিয়া দেখে, তেন্তে এইটো শুভ সংকেত। যদি ৰাতিপুৱা শুই উঠাৰ পাছত ঘৰলৈ কাউৰী আহি কা কা বুলি মাতে, তেন্তে ই অতিথি অহাৰ আগমন। বন্ধু বান্ধৱীসকল, এয়াই আছিল আজিৰ ভিডিঅ'।